good morning. Ite moi raji pauthilu. Aji vlog tu arambho korilu. Mor ammai kaam kore ase ekhon mai korilu. Aji din tu ki ki koru apnaloke dekha jam khai korle ki sai jabo apnaloke video tu. Please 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 mor channel tu subscribe kor dibo aro na hai like kore dibo. Mok sai kene lage comment tu jamabo. Hote video dei teki jodi Facebook e chai ase apnaloke ki kori Facebook follow kori dibo. Video tu khai korle ki sai thako. Hi friends, my Sena Sultana, my YouTube channel Sena Sultana. Hello, apnaloko swagatam janaisu. Aji ratipate mor swaliye video tu arambho koriye dise. Ajikali jehetu motke beshi tai mane excited hoi thake amma ketia video banabo. Ketike tai arambho koriye dise eya besto kam kori asu moi tar majote apnalokok dekhai jam din tu ami ki ki koru. Ketike apnaloke video tu sai thakok. Ifale moi kapur bhas kori asu aru ifale mur dutai ki kori ase sau camera to khulai disu ya sau dutai ene gore kheli ase badmashio kori thake aru kheli thake aru moi ene dore sai sai kam khini kori thakibo lage pori jabo boli bhoy notun ke jehetu palti marise e bike palti marise tar maribo dia e bike ok dekhi dekhi ji kore take koribo mon jay tai ইহতক গা পা ধুৱাই ৰেডি এতিয়া মই ঘৰত আহিছো মই এতিয়া বনাম মাছৰ কণীৰ পকৰা এয়া পিয়াজ কাটি লৈছো জলকীয়া ধনিয়া পাত আৰু অকণমান আদা হৰু হৰুকৈ কাটি লৈছো আৰু এখিনি মই ইয়াতে এখিনি মাছৰ কণী ইয়াতে মই মিক্স কৰি লম এখিনি মিক্স কৰি ইয়াতে অকণমান নিমখ ইলেছো স্বাদ অনুসৰি আৰু অকণমান জিৰা গুড়ি হালধি গুড়ি লৈ ল'ম ইয়াতে ইয়া লৈ লৈছো আৰু এইখিনি মই এতিয়া ভালকৈ সানি ল'ম এতিয়া আৰু সানা হৈ গ'ল এইফালে তেল গৰম হৈ আছে মোৰ এতিয়া মই এটা এটাকে এই তেলখিনি দি দিম এতিয়া এটা এটাকে সৰু সৰুকৈ দি দিম আৰু গোটেইকেইটা দি লৈছোঁ দি অকণমান সময় পাছত এনেদৰে এফালে হৈ গ'লে আৰু এফালে মই উল্টাই দিম আৰু দুই পিঠি এনেদৰে ভালকৈ ভাজি ল'ব লাগিব ইফালে মোৰ শাক ভাজিও হৈছে শাক ভাজিছোঁ এয়া হৈ গৈছে গতিকে আৰু এফালে এইকেইটাও নমাব হৈছে এতিয়া মই দুই পিঠি ভালকৈ ভাজি লৈ এতিয়া মই নমাই ল'ম এইকেইটা ধুনীয়াকৈ হৈ গৈছে নমাই ল'ম এয়া নমালোঁ হৈ গ'ল আজি যিহেতু বহুত গৰম পৰিছে গতিকে একেবাৰে চিম্পল খানা দালি শাক ভাজি মাছৰ কণী বৰা পদিনা চাটনি আৰু বেহাৰ চাটনি গতিকে এতিয়া আমি ভাতখিনি খাই লওঁ আপোনালোকক লগ পাম আকৌ আপোনালোকেও এনেদৰে বনাই চাবচোন পৰিয়া ভাত পানী খাই অকণমান ৰেষ্ট কৰিলোঁ আৰু ভিডিঅ' কৰা নহ'ল এতিয়া 7:30 বাজিছে আমাৰ ডাঙৰজনীক অকণমান পঢ়াব ওলাইছোঁ সৰুজনী খেলি আছে আৰু পাকঘৰত লৈ যাওঁ আমাৰ এজন নতুন ৰান্ধনীৰ লগত আপোনালোকক চিনাকি কৰাই দিওঁ এয়া হাজবেণ্ডে ৰান্ধি আছে আজি তেও মানে কাম কৰি থাকিলে কোনোবাই মাত দিলে বা কথা ক'লে বেয়া পায় আৰু মই ডাইৰেক্ট কেমেৰা লৈ আহি গৈছো আজি চ' এনেকুৱা কৈছে তেওঁ বটল ফ্ৰাই হৈ গ'ল আৰু ৰাতিৰ সাঁজটো আজি তেওঁৱে ৰান্ধিব আৰু ভিডিঅ'টো আজি এইখিনিতে শেষ কৰিম আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ